लेट्रिन विषय ये जानो आज प्राय पाँच छः बस हल आगते पुराना लेट्रिन आगते बन पाँच छः बस आगते इतना आको एक माह मान आगते चाइसों लेट्रिन ऊपर अपना आको प्लास्टर कर मैं सोधा मते तो मैंने प्रिंसिपल जने कले ना ये तो आम स्कूल मानने काम चलि तो पिछत आज मानने आको जानव पारिल मैं शामसुल हक डांगरिया फोन जोगे मैं आमक जानाले जे इतु माने आमार एटा 15 फाइनेंसर काम है 2,82,000 टकार काम जे एटा काम आपुनार माने पुराना काम ऊपर जास्ट एटा प्रलेप दी 2,80,000 टका केने कोई काम हबो पारे इखिने माने आमी राइजक अवगत करार कारणे आपुनाक माति आनिसु जे सरकार की कबो बिखाय सरकार इखिने आमी अनुरोध जनाम जे जिखिनि भूल भुआ भुआ माने कागज पत्र दि जिने कोई पैसा उठाय माने आत्महत करि आसे इतुर एटा माने आमार हु माने बिचार लागे চাৰি পাঁচ বছৰ আগৰ পৰা ইয়াত আছে আৰু মাজতে আমি দেখা পাইছোঁ ইয়াৰ কালাৰ হৈ আছে আমি ইমান গম নাপাওঁ কিহৰ কালাৰ কি হৈ আছে কাৰণ কাম এটা হ'লে তাৰ ফলক থাকে ফলকটো আমি দেখা পোৱা নাই চ' ইমান মানে জাজ কৰা আমাৰ দৰকাৰ নাই আৰু কৰাও নাই চ' লাহে লাহে শুনা পালোঁ যে ইয়াৰ বোলে কিবা এটা ফাইনেন্সৰ 15 ফাইনেন্স নে কিবা ফাইনেন্সৰ পইচা আহিছে কিন্তু তাৰ বাথৰুম লেট্ৰিন কৰাৰ নামত পইচা আহিছে কিন্তু যে মানে কাৰ নামত আহিছে কোনে আনিছে সেইটো নাজানো কিন্তু যিসকলে কৰি আছে কামটো সেইসকলে কেৱল মাত্ৰ ৰঙৰ এটা প্ৰলেপ দি কেনে এই পইচাখিনি উঠাই লোৱাৰ এটা মানে কথা আমি শুনা পাইছোঁ যদি এনেকুৱা হৈছে কামটো একদম বেয়া হৈছে কিয়নো আমি স্থানীয় ৰাইজে আমি দাবী কৰিম যদি আমাৰ অঞ্চলত কিবা এটা কাম আহে সেইটো কাম বহুত ভালকৈ হ'ব লাগে কিয়নো আৰু এটা যদি স্কুলৰ ফাণ্ডৰ কাম তেনেহ'লে স্কুলৰ যদি বাথৰুম লেট্ৰিন বহুত ভালকৈ হ'ব লাগে সেয়ে আমি মানে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আমি মানে দাবী জনাম যদি এনেকুৱা কাম কোনোবা দুৰ্নীতিকাৰীয়ে কৰিছে তেনেহ'লে ইয়াৰ বিৰুদ্ধে উচিত শাস্তি প্ৰদান কৰিব লাগে আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে।